아니 엄마 많이 벌써 대박해. 아니 내가 많이 벌써 내리가 더 벌써. 인도. 내가 비자비자 막 그거 하나 해 먼저 나도 할까. 나도 내가 진짜 많이 내게 하고 있어. 이팔에 후 팔에 디 아폰르게 에팔디 아이보 파레 둘레잔 아후 불리 콜레 아미 에팔에 샷컷 마일로 에디아 블록 비디오 사이 타고 에팔르게 아레스 아미 푸블로 하솔레 둘레잔 에존 খুড়া আছে গতিকে তেখেতৰ ঘৰটো আমি সোমাই আহিম গতিকে ব্লক আৰু আজি ভিডিঅ' বৰ বেছি কথা কৈ নাথাকোঁ আৰু ভিডিঅ'টো শেষলৈকে চাই থাকোঁ আজ বহুত দিনা পুৰণা গাড়ী লগ পাইছোঁ দেখা পাইছোঁ টেক্সি গাড়ী আহি আহি ৰাইজ ফাইনেলি পাই গ'লোঁ দুলীয়াজান আৰু এয়াই হৈছে দুলীয়াজান আৰু এইফালে কাষতে আছে ৰাজহুৱা বাছ ষ্টেচন আৰু এটা কথা ৰাইজ আজি যিমান দূৰ আহিছোঁ আজি ৰাস্তা বহুত খালী খালী পাইছোঁ আজি ইমান ভিৰ ভাৰ একো পোৱা নাই বহুত খালী চাওকচোন ৰাস্তাটো আপোনালোকে আৰু এতিয়া আহি আহি আমি পাই গ'লোঁ দুলীয়াজানৰ এখন বিহুতলী আৰু এইডোখৰতে ক'ৰবাত ক'ৰবাত এইডোখৰতে ক'ৰবাত থাকে বোলে এইডোখৰতে ক'ৰবাত ঘৰ আছে কোৱাটাৰ ঘৰ এতিয়া বোলক আৰু এতিয়া আমি বহি মেলি এতিয়া চাহ খাইছোঁ এতিয়া চাহ খাই অলপ দেৰি বহি অলপ পিছত আমি ইয়াতৰ ঘৰৰ পৰা ওলাই যাম এতিয়া ৰাইজ আমি ভাত খাই লওঁ ভাত খাই লওঁ এতিয়া আমি মানে ভিডিঅ' কৰিবলৈ থাকি গৈছিল ভাত খোৱা দেখাবলৈ আৰু এতিয়া আমি ইহঁতৰ ঘৰৰ পৰা ওলাই যাওঁ আৰু যিহেতু ৰাতি হৈ গ'ল আৰু ৰাইজ আমি ভাবিছিলোঁ দুলীয়াজান অলপ দেখাম বুলি ভাবিছিলোঁ কিন্তু তাতে ৰাতি হৈ গ'ল আচলতে আমি অলপ আবেলি টাইপ গৈছিলোঁ ঘৰৰ পৰা 3টামান বজাত গৈছিলোঁ গতিকে ৰাতি হৈ গ'ল আপোনালোকক দুলীয়াজান অলপ দেখুৱাম বুলি ভাবিছিলোঁ কিন্তু দেখুৱাব নোৱাৰিলোঁ গতিকে আৰু কেতিয়াবা আহিলে দুলীয়াজানৰ ভিডিঅ' বনাবলৈ চেষ্টা কৰিম আৰু এতিয়া আমি ঘৰলৈ যাব ওলালোঁ আৰু আপোনালোকে ৰাতি দৃশ্য অৰ্থাৎ দুলীয়াজানৰ ৰাতি দৃশ্য অলপ চাই লওক আৰু লাহেকৈ ভিডিঅ'টো সমাপ্ত কৰিম
我们交给你吧，那走，我要来就一些，那是他不要看的也是。 Alright guys, today's video is the end of the video. Thank you, Joya Khom. Bye bye. Next video, we'll see you in the next video.